গাইজ, এইটোৱে ঘৰ হয়। বহলটো 28 আৰু দীঘলটো আপোনাৰ 40 ফুট, আৰু ৰুম আপোনাৰ 4টা বহিছে। আৰু ঘৰৰ ডিজাইনটো চাবলৈ ভালেই হৈছে, দেখিছেনে? ফ্ৰণ্টত যিটো গ্ৰিল আছে, গ্ৰিলত আপোনাৰ ৰাউণ্ড ৰাউণ্ড চিষ্টেমৰ গ্ৰিল দি দিছে, তো চাবলৈ ধুনীয়া হৈছে। ডিজাইন বৰ বেছি নহয়, চিম্পুলত আছে, কিন্তু ঘৰখন চাবলৈ বৰ সুন্দৰ হৈছে দেই। তো টাইলছ লগাই দিয়াৰ পাছত আৰু ধৰি লওক ৰং চং চব মৰা হৈয়ে গ'ল। আৰু ঘৰটো একচুৱেলি অলপ বনোৱা দিন হ'ল, কিন্তু এইটো ঘৰত আপোনাৰ কিটচেন টানা নাই, কিটচেনটো আপোনাৰ কেঁচাকৈ দিয়া আছে। তো এইটো পাছৰ পৰা আপোনাৰ এইটো কিটচেন বনাব, পকাৰে বনাব। তো এইটো কাৰণে ঘৰৰ ভিডিঅ' এটা বনাই দিবলৈ ভাবিলোঁ। আৰু ৰুম ইয়াত 4টা বহিছে, কেইটা চাইজৰ মানে কিমান কিমান চাইজৰ বহিছে মই কৈ দিম বাৰু। তো মই অকণমান ফ্ৰণ্টৰ লুকটো দেখাই দিছোঁ, যদি কাৰোবাৰ এনেকুৱা ডিজাইন দৰকাৰ হয় তেতিয়াহ'লে বনাব পাৰিব। মই অকণমান দেখাই দিওঁ এতিয়া ভিতৰৰ পৰা গৈ। ধুনীয়াকৈ চিৰি ষ্টেপো দিয়া আছে, দেখিছে এতিয়া চিৰি ষ্টেপ। তাৰ আগত মই অকণমান ফাউণ্ডেশ্যনটো দেখাই দিম। ফাউণ্ডেশ্যনটো আপোনাৰ বেছি নহয়, 3 ফুট দিয়া আছে, কাৰণ কেলৈ একদম মেইন আপোনাৰ প্ৰপাৰ হেৰি নহয়, টাউন এৰিয়া নহয়, যে ৰাস্তা কিনাৰত হ'লে আপোনাৰ ধৰি লওক ফাউণ্ডেশ্যনটো অকণমান হাইট লাগে, কিন্তু ধৰি লওক এইটো অকণমান গাঁও জেগাই হয়, তো সেইটো কাৰণে ধৰি লওক ইমান দৰকাৰ নহয়। এই 3 ষ্টেপ দেখিছে, টোটেল আপোনাৰ ইয়াত ষ্টেপ দিয়া আছে, 4টা ষ্টেপ দিয়া আছে ইয়াত। ঘৰখন ধুনীয়া লাগিছে চাবলৈ, মই সেইকাৰণে ভিডিঅ' এটা বনাবলৈ ভাবিলোঁ। আৰু চব টাইলছ ফিটিং হৈ গ'ল, টাইলছৰ কালাৰটো ভাল লাগিছে, দেখিছেনে? চব 2x2 টাইলছৰ হয়। তো এণ্ট্ৰিটো আপোনাৰ দেখিছে গ্ৰিলে দিয়া আছে বাৰু। বিশেষকৈ মোৰ ঘৰৰ ডিজাইনটো চিম্পুল যদিও অলপ ভাল লাগিলে চাবলৈ, মই সেইকাৰণে ভিডিঅ' এটা বনাই দিবলৈ আহিছোঁ। আৰু এইটো আপোনাৰ ফ্ৰণ্টত সোমাই গ্ৰিলৰ আপোনাৰ বাৰিণ্ডা, বাৰিণ্ডাটো আপোনাৰ 7 ফুট বাই আপোনাৰ এনেকৈ আপোনাৰ 14 ফুট বহিছে। আৰু এইফালে আপোনাৰ ধৰি লওক 3 ষ্টেপ ওপৰলৈ যোৱা যেতিয়া কাম অলপ আছে, এইফালে ধৰি লওক এইফালে অপেন আছে, এইফালে বক্স কৰিম বুলি কৈছে। আৰু খিৰিকী ভেণ্টিলেটাৰ দিয়া আছে পোহৰ আহিবলৈ। আৰু এণ্ট্ৰি দুৱাৰটো এইটো আপোনাৰ চিম্পুলেই দিয়া আছে বাৰু, এনেকৈ ধৰি লওক চিম্পুলে হয়, ফ্ৰণ্ট মানে গ্লাছ চব গ্লাছ ফিটিঙৰ হয়, দেখিছে? আৰু দৰজাখন বহল আপোনাৰ 3.5 ফুটৰ হয়। তো ইয়াত সোমাই প্ৰথম ৰুমটো আপোনাৰ দেখাই দিছোঁ। খিৰিকী আপোনাৰ 3 পলীয়া, খিৰিকী আপোনাৰ 4 পলীয়া দিয়া আছে দেই, খিৰিকী 4 পলীয়া চিম্পুল। আৰু ওপৰত ভেণ্টিলেটাৰ আছে, ভেণ্টিলেটাৰো আপোনাৰ 4 পলীয়া বহিছে। তো এইটো ৰুমৰ চাইজটো আছিলে, ইয়াৰ ৰুমৰ চাইজটো আপোনাৰ 16x14 ফুটৰ বহিছে ৰুম এটা। আৰু এইফালে আপোনাৰ এইফালে ৰুম যোৱাৰ ধৰি লওক দৰ্জা দিয়া আছে, 3 ফুট পাল্লা বহিছে। আৰু এইফালে আপোনাৰ ডাইৰেক্ট দৰ্জা ধৰি লওক হেৰি কৰি দিছে, ইয়াত কোনো দৰ্জা ফ্ৰেম বা দৰ্জা পাল্লা দিয়া হোৱা নাই। ইয়াত এটাই ভাল হ'ল কি, কৰিডৰ ছিষ্টেমৰ দিয়া আছে, যাতে এইটো ৰুমলৈও যাব পাৰে, এইটো ৰুমলৈও যাব পাৰে। গাইজ, মই কৰিডৰটো দেখালোঁ, এতিয়া বৰ্তমান এইটো ৰুমত সোমাই দেখাওঁ ৰুমৰ চাইজটো কিমান কি কথা। আৰু সোমাওঁতে আপোনাৰ 3 ফুটীয়া পাল্লা এখন বহিছে, কাৰণ কেলৈ এইটো ৰুমত দৰ্জা লাগিবই ন, তো সেইটো কাৰণে এইটো ৰুমত সোমাবলৈ দৰ্জা দিয়া হৈছে। আৰু এই ৰুমৰ চাইজটো ছেমেই হয়, দেখাই দিছোঁ অকণমান। ইয়াতো আপোনাৰ 3 পলীয়া খিৰিকী বহিছে আৰু 3 পলীয়া ভেণ্টিলেটাৰ বহিছে, পৰ্দা দিব ঢাক খাই আছে বাৰু একো নাই। তো এই ৰুমটো বহল ছেম আছে, 16x14, 2টা ৰুম হৈ গ'ল টোটেল। এইটো ঘৰত আপোনাৰ 4টা ৰুম বহিছে। তো মই 2টা ৰুম দেখালোঁ, এতিয়া মই 3 নম্বৰ ৰুমলৈ যাম আৰু কৰিডৰত যাম। এতিয়া বৰ্তমান কৰিডৰটো মই দেখালোঁৱেই, তথাপিতো এপাক এইফালে সোমাই যাওঁ। ইয়াৰ সোমাওঁতে আপোনাৰ 3 ফুটীয়া পাল্লা বহিছে, দেখিছে? আৰু ভিতৰলৈ সোমাই এই ৰুমটো অকণমান কৰিডৰৰ কাৰণে আপোনাৰ কমাবলগীয়া হ'ল। এইটো আপোনাৰ 4 পলীয়া খিৰিকী বহিছে আৰু ওপৰত ভেণ্টিলেটাৰ 4 পলীয়া বহিছে। আৰু এইটো ৰুমৰ চাইজ আপোনাৰ 10x16, কাৰণ কেলৈ এইটো কৰিডৰ টানা হ'ল যে, সেইটো কাৰণে ৰুমৰ চাইজটো কমিলে বাৰু অকণমান, কাৰণ কৰিডৰ দিলে বহুত সুবিধা হয়। তো এতিয়া মই নেক্সট ৰুমলৈ যাওঁ, 3টা হৈয়ে গ'ল। এইটো আপোনাৰ ডাইৰেক্ট বাহিৰত যোৱা ৰাস্তা হয়, মানে বাহিৰ কি পিছফালে আপোনাৰ হেৰি হ'ব, কিটচেন হ'ব। এতিয়া বৰ্তমান আপোনাৰ ধৰি লওক কেঁচাকৈ বনাই থোৱা আছে, তো পকাৰ বনাব। এতিয়া বৰ্তমান মই এইটো ৰুমত দেখাই দিওঁ, এইটো সোমাওঁতে আপোনাৰ 3 ফুটীয়া পাল্লাই বহিছে বাৰু। এইটো আপোনাৰ
এইটো ৰুমৰ সাইজটো আপোনাৰ সেম আৰু এটো খিৰিকি পালে আপোনাৰ তিনি তিনি পলিয়াই দিয়া আছে, পৰ্দা দি একদম ঢাকি থোৱা আছে বাৰু। ওপৰত আপোনাৰ ভেণ্টিলেটাৰ তিনি পলিয়াই বহিছে আৰু এইটো ৰুমৰ চাইজো একেই 14x16। আৰু এই ৰুমৰ লগতে আপোনাৰ টাচ কৰি কেনে বাথৰুম উলিয়াই দিছে বাৰু, কাৰণ কেলৈ বাথৰুমটো লাগিবই, সেইটো কাৰণে ধৰি লওক বাথৰুম দিয়া হৈছে। আৰু সৰু মাইনাজনী খেলি আছে, মই অকণ দেখাই দিওঁ। কি খেলিছা মাইনা? নে মোবাইল চাই আছা? মোবাইল চাই আছা ন? এই পুৰা ফূৰ্তি ক'বই নোৱাৰে মোবাইল চাই। তো এইটো ৰুমৰ চাইজটো আপোনাৰ 16x14 বহিছে। তো এইটো ঘৰৰ কমপ্লিট ৰুম মই দেখাই দিলোঁ, এতিয়া মই হিচাপটো কৈ দিওঁ বাৰু। এইটো ঘৰত টোটেল আপোনাৰ আজি পৰা এইটো ঘৰ বনোৱা হ'ল 3 বছৰ হৈ গ'ল বনোৱা। সেইটো সময়তে আপোনাৰ টোটেল মিস্ত্ৰী চাৰ্জ লৈ গোটেই ধৰি লওক মেটেৰিয়েলছ লৈ মেলি গোটেই ৰঙৰ খৰচা বা ৱাইৰিঙৰ খৰচা সব ধৰি মেলি 27 লাখ টকা তেতিয়াই গৈছিলে। এতিয়া ধৰি লওক আৰু তিনি বছৰ পাছত যিটো বস্তু ৰেট বাঢ়িছে সেইটো নিজে অনুমান কৰিবও পাৰিব কিমান দাম কি কথা, কিন্তু সেইটো সময়তে 27 লাখ টকা টোটেল আপোনাৰ খৰচা পৰিছিলে।